Good morning everyone, welcome back to my channel. আজি ৰাতিপুৱাতে আহিছো ENT ডক্টৰৰ ওচৰত। কেদিনমানা আগতে মোৰ মূৰটো অলপ ঘূৰাই থকা নিচিনা লাগিছিলে, সো শিৱসাগৰত দেখুৱাইছিলো মেডিচিন ডক্টৰে ক'লে যে ENT ডক্টৰক এবাৰ কাণ দুটা চেকআপ কৰাই লবা। সো ভাবিলো যে আজি ৰাতিপুৱাতে কাণ দুটা চেকআপ কৰাই আহুগে বুলি। আজি গুজৰাটী ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছো। আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এখিনি হৈছে ফ্ৰেছ মেথি শাক, যিখিনি মিহি মিহিকে কুটি ভালদৰে ধুই লৈছো। ধুই লোৱাৰ পাছত এখিনি হাতেৰে চেপি এক্সট্ৰা পানীখিনি উলিয়াই লৈছো। ইয়াত 100 গ্ৰাম মেথি শাক লৈ ধনিয়া পাত লৈছো। 1.5 বাটিয়াত আটা লৈছো, 2 চামুচ বেসন লৈছো, ৰঙা জলকীয়া পাউডাৰ লৈছো 1 চামুচ, হালধি আধা চামুচ, গৰম মছলা 1 চামুচ, 1 চামুচ আমচুৰ পাউডাৰ আৰু হিং লৈছো আধা চামুচ। 1 চামুচ ইয়াত অজৱাইন দিছো হাতেৰে মুহাৰি। এয়া মায়ে ধুনিয়াকে হাতেৰে মুহাৰি দিছে অজৱাইনখিনি। এটা ডাঙৰ সাইজৰ পিয়াজ ইয়াত চপ কৰি দিছো। এতিয়া ইয়াত দুটা কেঁচা জলকীয়া, এডখৰ আদা আৰু 15টা মান নহৰু ভালদৰে খুনি ইয়াত দি দিছো। ইয়াত 2 চামুচ দৈ দিছো। সোৱাদ অনুসৰি নিমখ দিছো। এচামুচ ইয়াত চেনি দিছো। এতিয়া ভালদৰে এখিনি মিক্স কৰি লম। ইয়াত 2 চামুচ মান এতিয়া তেল দি লৈছো। এখিনি পানী নিদিয়াকে গুটেখিনি এনেদৰে আটাটো মঠি ল'ব লাগে। যদি পানীৰ দৰকাৰ হয় তেতিয়াহে দিব লাগে, নহলে এয়া দেখিছেনে ইয়াত পানী নিদিয়াকে আটাটো ধুনিয়াকে হৈ গ'ল। পানী দিলে মানে পনিয়া হৈ যাব। এখিনি গুটেখিনি বস্তু ভালদৰে মিক্স কৰি যদি আটাটো মঠে, যদি হৈ যায় তেতিয়াহলে পানীৰ দৰকাৰ নাই। এয়া হৈ গ'ল। ল'বলৈ আছে এইটো এনেকুৱা সৰুকে লৈ একদম পাতলাকে বেলিব লাগিব। এইটো কেঁচা নাথাকে ভিতৰত। এইটো দেখিছেনে কিমান পাতলাকে বেলিছো ইয়াক মই। এয়া আজি তানিষ্কাক বহুত দিনৰ মূৰত লৈ আহিছো পাৰ্কলে খেলাবলৈ। ই আমাৰ তানিষ্কা লাহে লাহে এইবোৰ কি কৰিলা তুমি? কি বনালা? ক্লে পা মাল্টি কালাৰ বনাই বিলে সব কালাৰ পা নেল এক্সটেনশন কৰিছে আমাৰ তানিষ্কাই। কেনেকে কৰিলে কোৱা? মানে কৈ বিলে এনেকে ডিফাৰেন্ট। বাহ, চাও কিমান ধুনীয়া লাগিছে। ৱাও, আমাৰ তানিষ্কা এনেকে দেখাই দিয়ে তোমাৰ নেলখিনি। এনেকে দেখাই কা লাগিছে আপোনালোকে কমেন্ট কৰি জনাব। মইতো বহিয়ে খাই গলো। হা ও মাই গড, চাও মোৰ মুখত কৰা। আজি মাহঁতৰ লগতে বাহিৰতে ডিনাৰটো কৰোঁ বুলি ওলাই আহিছোঁ গোটেইবোৰ। আগফালে বহিছে আমাৰ এঞ্জেল আৰু তানিষ্কা। সো আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ মোৰ চেনেলটো লাইক এণ্ড শ্বেয়াৰ কৰিব, আৰু যদিহে আপুনি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। তেন্তে আজিলৈ আহিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।
আমাৰ tanishqa দৌৰি আছে